ভূপেন বৰাই বিজেপিত যোগদান কৰিবই। বিজেপিলৈ আহিলে ভূপেন বৰাই আৰু ভাল কবিতা লিখিব পাৰিব। ভূপেন বৰাৰ বিজেপি আগমনক লৈ পুনৰবাৰ দাবী মুখ্যমন্ত্ৰী। 2025 চনত জানুৱাৰী ফেব্ৰুৱাৰী মাহত আৰু পাক্কা যোগদান কৰিব ভূপেন বৰা বিজেপিত অহাটো নিশ্চিত। তেওঁৰ কাৰণে দুটা সমষ্টি মই ৰেডি কৰি থৈ দিছোঁ। মইতো দুটা নাম ক'লে মোক বেলেগে বেয়া পাব, মই তেওঁৰ কাৰণে দুটা সমষ্টি ৰেডি কৰি থৈ দিছোঁ। বিগত কিছুদিন ধৰি ভূপেন বৰাৰ বিজেপি গমনক লৈ ৰাজনৈতিক মহলত বাঢ়িছে চুপতি। ইজনৰ পিছত সিজন কংগ্ৰেছীয়ে বিজেপিত যোগ দিয়াৰ পিছত মুখ্যমন্ত্ৰীয়ে দাবী তুলিছিল কংগ্ৰেছ এতিয়া বিজেপিৰেই নামান্তৰ। এজনৰ বাদে সকলো কংগ্ৰেছ প্ৰাৰ্থীয়ে যোগ দিব বিজেপিত। আনকি খোদ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাইও বিজেপিত যোগ দিবহি। মুখ্যমন্ত্ৰীৰ মন্তব্যত তিঙি তোলা হৈ মঙলবাৰে ভূপেন বৰাইও উভতি ধৰিছিল, মোৰ বিজেপি যোগদানৰ কি প্ৰয়োজন আছে? অসমৰ কোনো সংবাদ মাধ্যমক মই বিজেপিলৈ যাম নে নাযাম মোক প্ৰশ্ন সোধাৰ আগতে মোক ক'ব লাগিব যে মই বিজেপিলৈ কিয় যাম, বিজেপিলৈ কিয় যাম, ইয়াৰ উত্তৰ মোক লাগিব। কিয় যাব লাগে, অসমৰ কোনটো কোনটো বিষয়ত মই পাল্টি মাৰিলে লাভ হ'ব, কোনটো কোনটো বিষয়ত মই দল বদলালে লাভ হ'ব। পিছে নিজৰ দাবীত অটল হিমন্ত বিশ্ব শৰ্মা। বুধবাৰে পুনৰ গোলাঘাটত হিমন্ত বিশ্ব শৰ্মাই দাবী তুলিলে ভূপেন বৰা বিজেপিত যোগ দিয়াৰ কথা। ভূপেন বৰা পদুমত আহিবই আৰু পদুম হিচাপত মন্ত্ৰী হ'ব পাৰে। আৰে মোৰ বিৰুদ্ধে কেনেকে খেলিব, একেটা পাৰ্টিতে সেইটো সম্ভৱ? তেওঁ কালি কৈছে আপোনাৰ, তেওঁ আগততো বহুত নেতাই কৈছিল, কোৱাবিলাকে জইন কৰিলে নাই, মোৰ কথা পূৰা হৈছে নে নাই, গতিকে এইটো কথাও লিখি থৈ দিয়ক, মই কোৱাটোৱে হ'ব। মানে যোনে বেছিকৈ বিজেপি আৰু মোদী আৰু মোক গালি পাৰে তেওঁৱে দুদিন পিছত বিজেপি জইন কৰে, ছিগনেল সেইটোৱে। ইয়াৰ পিছতে লক্ষীমপুৰত সংবাদ মেল পাতি ভূপেন বৰাই পুনৰ ক'লে মুখ্যমন্ত্ৰীয়ে প্ৰতিদিনেই পেংলাই কৰিলেও মই মোৰ আদৰ্শত অটল। 2024 যেতিয়া মোদী ডাঙৰীয়াই তেওঁলোকে খেদিব, এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিজেপি নকৰে তেতিয়া পুৰণা চিম্বল বিচাৰি আহিব। এইখনে কৈ আছে যে ভূপেন বৰা আৰু মোৰ চিম্বলটো একেটাই হ'ল, আমি তেওঁক হাত দিম নে নাই ঠিক নাই, কিন্তু তেওঁ ঠিক কথা কৈ আছে যে পদুম ফুল মোৰ চিম্বল নহয়, হাতখন তেওঁৰ চিম্বল হ'বলৈ কল্পনা কৰি আছে। ভূপেন বৰাৰ এনে মন্তব্যৰ পিছত বিজেপি বিধায়ক দিগন্ত কলিতাই ক'লে ভূপেন বৰা অসমৰ সৰ্বশ্ৰেষ্ঠ কমেডিয়ান। ভাৰতীয় জনতা পাৰ্টিৰ মই কাৰ্যকৰ্তা হিচাপে আজি ভূপেন বৰা ডাঙৰীয়াক বেষ্ট কমেডিয়ান এক্টৰ হিচাপে আজি আমি মনোনীত কৰিম। আজি তেওঁক দেখিছোঁ লক্ষীমপুৰত, তেওঁ একেবাৰে ৰাৱণৰ ভূমিকা পালন কৰিছে, একদম গৰম হৈ আছে। নাই এতিয়া আজিৰ দিনত তেওঁ বেষ্ট কমেডিয়ান হয়, কমেডি শ্ব টাইপ হয়, ভাল লাগে মানুহজনৰ কথাবিলাক শুনি, মানুহজনক আমি বেয়া নাপাওঁ। তেওঁ এতিয়া আজিকালি অলপ তেখেতৰ এই যিবিলাক হাঁহি তামাচাৰে পৰা কথা, ৰসপূৰ্ণ কথা আগতে আমি ৰিয়েক্ট কৰিছিলোঁ, আজিকালি ৰিয়েক্ট কৰা বাদ দিছোঁ, কাৰণ তেওঁ আমাৰ ৰিয়েকশ্যন পাবৰ বাবেই, আপোনালোকৰ হেডলাইন পাবৰ বাবে প্ৰাসংগিক হৈ থাকিবৰ বাবে অদ্ভুত অদ্ভুত মন্তব্য দিয়ে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।